কাম কৰিম জয়ৰ লগত মই 25 বছৰ আগতে কাম কৰিছিলোঁ এতিয়া ৰিচেণ্টলি জয়ক লগ পাইছোঁ যেতিয়া মোৰ আকৌ সেইখিনি সময়ৰ স্মৃতিবোৰ উভতি আহিছে মোৰ আৰু সেইবোৰ ধুনীয়া হৈ আছে এনেকুৱা কোনো এটা জেগা নাই য'ত মোৰ যাবলৈ মন নাযায় স্মৃতিৰ কোনা বা হেৰি এনেকুৱা কোনো এটা জেগা নাই য'ত মোৰ যাব চব সিও কৈছে যে ইমান ভাল লাগে ৰবিতাক লগ পাই মই বহুত বছৰ মোৰ লগ পালোঁ ছাচ এ প্লেজাৰ ৱৰ্কিং উইথ ইউ মোৰো ভাল লাগে ছাচ এ প্লেজাৰ ৱৰ্কিং উইথ হিম তেওঁ মাজতে বহুত বছৰ নাছিলে কাম কৰা নাছিলে মুম্বাই গুচি গ'ল মিউজিক কৰিলে আকৌ ঘূৰি আহিছে আই ফিল দ্য ছেইম সেই তেতিয়াৰ সময়খিনিৰ লগত গতিকে চবৰ লগত কোনোবা এজনৰ নাম লোৱাটো অলপমান অসুবিধা হ'ব আৰু হিৰ'ইনছৰ ক্ষেত্ৰতো তেনেকুৱা মেক্সিমাম হিৰ'ইনছে কেৰিয়াৰ ষ্টাৰ্ট কৰিছে মোৰ লগত তেওঁলোকে প্ৰথম ছবিবোৰ মোৰ লগত কৰিছে বৰ্ষাৰ লগতো ভাল ৰিলেশ্যনশ্বিপ নিশিতাৰ লগতো ভাল আমাৰ গোটেইখিনি যিমান আৰ্টিষ্ট আছে গীতাৱলীৰ লগত মোৰ এটা স্পেচিয়েল বণ্ড এইকাৰণে কাৰণ প্ৰথম চিনেমাখন তেওঁৰ লগত কৰিছিলোঁ আৰু তেওঁৰ লগত আজিও মোৰ সংস্পৰ্শ এনেকুৱা যে মই গীতাৱলী মোক ফোন এটা কৰে কিবা এটা কাম কৰিবলৈ গ'লে ফোন এটা কৰে মই ফোনটো মিছ কৰিছোঁ কলটো মই ধৰিব পৰা নাই মই টেনশ্যন আছিলোঁ বাইক ষ্টাণ্ট আছে কিবা আছে মই চিন্তাত আছোঁ ফোনটো চাইলেণ্ট কৰি থোৱা আছে কিন্তু অলপ পিছত তাক যেতিয়া ফোন কৰিছোঁ মই তুমি মোক উইছ কৰিবলৈ ফোন কৰিছিলা ন বেষ্ট উইচেছ বোলে সেইকাৰণে কৰিছিলোঁ মই তুমি মিছ কলটো পাই মই মিছ কলৰ পৰা লৈ ল'লোঁ গুড উইচটো এই তেনেকুৱা ধৰণৰ ৰিলেশ্যনশ্বিপটো গতিকে এইবিলাক ৰিলেশ্যনশ্বিপ জীৱনভৰ মনত থাকিব আৰু অকল হিৰ'ইনছ বুলি নহয় মেক্সিমাম এক্টৰ্ছ যাৰ লগত কাম কৰিছোঁ যিয়ে এবাৰ মোৰ লগত কাম কৰিছে তেওঁলোকে ডেফিনেটলি এই কথাটো মনত ৰাখিব যে মোৰ লগত থকা কটোৱা সময়খিনি সদায় প্লেজেণ্ট মই কৰিবলৈ চেষ্টা কৰোঁ সদায় যিমান দূৰ পাৰোঁ তেওঁলোকৰ যাতে আত্মসন্মানত আঘাত নহয় তেওঁলোকে যাতে তেওঁলোকৰ প্ৰাপ্য সন্মানখিনি পায় মোৰ